নলবাৰী জিলাৰ বৰজাৰত মহিলা সজাগতা গ্ৰামোন্নয়ন সংস্থা আৰু জ্যোতিৰ্ময় সমাজ ৱাৰিয়ৰৰ উদ্যোগত নলবাৰী জিলাৰ অন্তৰ্গত বৰজাৰ আঞ্চলিক সমিতিৰ উদ্যোগত এটা পুৰণি বস্ত্ৰ বেংক মুকলি কৰা হয়। বস্ত্ৰ বেংকটো আনুষ্ঠানিকভাৱে উদ্বোধন কৰে নলবাৰী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া লিণ্টু বৰাই। ব্যৱহাৰৰ উপযোগী কাপোৰ আৰ্তজনৰ মাজত বিলাই দিয়াৰ উদ্দেশ্যে আৰম্ভ কৰা এই বস্ত্ৰ বেংকে অঞ্চলটোলৈ এক সুবাৰ্তা কঢ়িয়াই আনিছে বুলি উদ্বোধকজনে মত ব্যক্ত কৰে। মহিলা সবলীকৰণৰ আশাৰে অঞ্চলটোৰ মহিলা সমাজ একত্ৰিত হৈ এই পদক্ষেপ গ্ৰহণ কৰা বুলি জনসংযোগ সম্পাদিকা প্ৰণামী হালৈ জানিবলৈ দিয়ে। বৰজাৰৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত থকা আৰণ্যক ফুড প্ৰডাক্টৰ জৰিয়তে যোগাযোগ কৰি ব্যৱহাৰৰ উপযোগী বস্ত্ৰ দি দুখীয়া লোকক সহায় কৰাৰ বাবেও অনুষ্ঠানটোৱে আহ্বান জনায়। অনুষ্ঠানত নলবাৰী জিলাৰ অন্তৰ্ভুক্ত বৰজা আঞ্চলিক কমিটিৰ বিষয়ববীয়াৰ লগতে ভালেসংখ্যক স্থানীয় ৰাইজ উপস্থিত থাকে। উল্লেখ্য যে এই বস্ত্ৰ বেংকৰ জৰিয়তে পৰিয়ালৰ সদস্যসকলে অঞ্চলটোৰ বিভিন্ন প্ৰান্তলৈ গৈ প্ৰয়োজনীয় মানুহক এইসমূহ বস্ত্ৰ প্ৰদান কৰিব। এইদৰে সংস্থাটোৱে লৈছে এক বিশেষ পদক্ষেপ। ইতিমধ্যে জানে যে ৱাৰিয়ৰ্ছে সমাজলৈ বহুতো ইতিবাচক কাম কৰি আছে। গতিকে আজি আমি ৱাৰিয়ৰ্ছৰ নলবাৰী জিলা সমিতিৰ অন্তৰ্গত বৰজাৰ আঞ্চলিক সমিতিৰ উদ্যোগত এটা বস্ত্ৰ বেংক উন্মোচন কৰিছোঁ। এই অনুষ্ঠানটিত আজিৰ এই শুভ মুহূৰ্তত আমাৰ সংগ দিছে নলবাৰী আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া লিণ্টু বৰা মহোদয়ে, লগতে সমাজৰ বিভিন্ন গণ্যমান্য ব্যক্তি আমাৰ মাজত উপস্থিত আছে, আমাৰ মাজত বৰজাৰ গাঁৱৰ মুখিয়াল উপস্থিত আছে। গতিকে আশা কৰোঁ ৰাইজে স্বইচ্ছাৰে ব্যৱহাৰ উপযোগী বস্ত্ৰসমূহ আমাক যোগান ধৰিব আৰু আমি আৰ্তজনৰ মাজলৈ সেই বস্তুখিনি বা সেই বস্ত্ৰখিনি লৈ যোৱাৰ প্ৰয়াস কৰিম। নিশ্চিতভাৱে আমি আগতে আমি ইয়াতে আৰণ্য ফুড প্ৰডাক্টৰ যিটো লোকেশ্যন তাতে আমি 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপতে আমি বস্তুখিনি বস্ত্ৰখিনি ষ্টক কৰিম। তাৰপিছত আমি আৰ্তজনৰ ওচৰলৈ আমি বিভিন্ন সময়ত বিভিন্ন জেগালৈ লৈ যাম। পৰৱৰ্তী সময়ত আপোনাক লোকক আমি নিশ্চিতভাৱে অৱগত কৰিম কলৈ আমি লৈ যোৱা হ'ব বস্ত্ৰ। নিশ্চিতভাৱে সমাজখন আগবঢ়াই নিয়াৰ ক্ষেত্ৰত মহিলা পুৰুষ দুয়োটাৰে সহযোগিতা লাগিব আৰু ৱাৰিয়ৰ্ছৰ আমাৰ উদ্দেশ্যই হৈছে নাৰী সবলীকৰণ। গতিকে নাৰী সুৰক্ষা, নাৰী স্বাৱলম্বিতা, এই ক্ষেত্ৰত ৱাৰিয়ৰ্ছে সদায় কাম কৰি আহিছে। আমি বৰজাৰ আঞ্চলিক সমিতিও তাৰ ব্যতিক্ৰম নহয়, কিন্তু আপোনালোকৰ সহায় সহযোগ আমি অন্তঃকৰণেৰে কামনা কৰিছোঁ।